Assalamualaikum friends. আজি মই আপোনালোকৰ বাবে লৈ আহিছো মাংহ পিঠাৰ ৰেচিপি। মাংহ পিঠা প্ৰায় সকলোৱে ভাল পায় নহয় জানো? আজি মই মাংহ পিঠা বনাবলৈ ব্যৱহাৰ কৰিছো কুৰবানী ঈদৰ মাংস। ঈদৰ কেইদিনমান পিছত মাংহৰ আহখিনি যেতিয়া খুলি এনেকুৱা অৱস্থা হয় তেতিয়া মানে পিঠা বনাবলৈ বেছি ভাল হয়। এয়া চাওক মাংসখিনি মই ধুনীয়াকৈ ভাজি লৈছো। আৰু ইফালে লৈ লৈছো পিয়াজ আৰু আদা। এইখিনি মিক্সিত ধুনীয়াকৈ পেষ্ট কৰি লম। এয়া চাওক পিয়াজখিনি পিছি লোৱা হৈ গৈছে, লগত অকমান পানীও দি দিছিলোঁ, সেইকাৰণে অকমান পনীয়া হৈছে। আৰু এবাৰ আদাখিনিও পিছি লৈছো। এইবাৰ কেৰাহীত গৰম পানী বহাই দিছো। পানী প্ৰায় ফুটি আহিছে। এবাৰ জোখমতে নিমখ যোগ কৰি দিছো। লগতে দি দিছো আদা আৰু পিয়াজৰ পেষ্টখিনি। কালাৰৰ বাবে অকমান হালধি গুড়ি দি লম। হালধিটো অপচনেল হয়, আপোনালোকে দিবও পাৰে আৰু নিদিবও পাৰে, কোনো কথা নাই। লগতে দি দিম অকমান জিৰা গুড়ি। পিঠাখিনি যিহেতুকে আমি চাউলৰ আটাৰে বনাম, গতিকে পানীখিনি ভালকৈ উতল আহিবলৈ দিব লাগিব। গোটেইখিনি এবাৰ ভালকৈ মিলাই দিছো আৰু ভালকৈ উতল অহাৰ পাছতহে ইয়াত পিঠাগুড়ি যোগ কৰিম। আৰু এয়া চাওক ধুনীয়াকৈ পানী উতলি গৈছে আৰু এইবাৰ লাহে লাহে পিঠাগুড়ি যোগ কৰি দিছো আৰু গেছৰ ফ্লেমটো ল' কৰি দিছো একেবাৰে। মাংহৰ জোন পিঠা বনাবলৈ আমি প্ৰথমে সৰু সৰুকৈ ৰুটি বনাই ল'ম। এইবাৰ ৰুটিখিনি এনেকুৱা প্লাষ্টিকৰ খাঁচত দি তাৰপিছত ভিতৰত মাংসখিনি ভৰাই হেঁচি দিলে ধুনীয়াকৈ পিঠা প্ৰস্তুত হৈ যাব। এয়া চাওক ধুনীয়াকৈ পিঠা ওলাই আহিছে। এনেকুৱা প্লাষ্টিকৰ খাঁচবিলাক বজাৰত খুব সহজতে পোৱা যায় আৰু আজিকালি অনলাইনতো পোৱা হৈছে, গতিকে পিঠা বনাবলৈ ইমান বেছি কষ্ট নহয়। মাংস পিঠা হয়তো বহুতেই বনাবলৈ জানে আৰু বহুতেই হয়তো নাজানিবও পাৰে, গতিকে এনেদৰে এবাৰ বনাই খাই চাব আৰু কেনে লাগে আমাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এইখিনিতে এটা সৰু ৰিকুৱেষ্ট কৰি থওঁ, যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। পিঠা ভাজিবলৈ মই এতিয়া কেৰাহী গৰম কৰি লৈছোঁ আৰু গৰম কেৰাহীত মই দি দিছোঁ মাংসৰ জমাই ৰখা চৰ্বি। বেলেগকৈ মই ৰিফাইন ব্যৱহাৰ নকৰোঁ, আপোনালোকে ইচ্ছা কৰিলে লগত ৰিফাইনো দিব পাৰে, কিন্তু মাংসৰ চৰ্বি তেনেকৈ পিঠা ভাজিলে পিঠাখিনি বেছি ক্ৰিস্পি হয় আৰু খাবলৈ বহুত বেছি টেষ্টি হয়। এয়া চাওক চৰ্বিখিনি গলি একেবাৰে জুলীয়া হৈ গৈছে আৰু মই লাহে লাহে পিঠাখিনি ভাজি লৈছোঁ। একেবাৰতে ইমান বেছি কাঢ়াকৈ নাভাজোঁ, কাৰণ মাংস পিঠা ঠাণ্ডা খাব নোৱাৰি, পিছত যেতিয়া আকৌ খাম তেতিয়া আকৌ ভাজি ল'ম। তেনেকৈ দুবাৰ ভাজিলে মানে বহুত বেছি ক্ৰিস্পি হয় আৰু খাবলৈও ভাল লাগে।
এয়া চাওক ৰেডি হৈ গ'ল মাংসৰ জোন পিঠা। আজিৰ ভিডিঅ'টো তেনেহ'লে ইয়াতে সামৰিছোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে।